আৰু এই মন্দিৰটোৰ এটা কাহিনী আছে, মই আপোনাক গোটেইখিনি কথা ক'ম। দেখিছে এইটো কেনেকুৱা এটা চিষ্টেমত কি কৰি দিছে দাদা? ইয়াৰ পৰা মায়ং কিমান দূৰ? 7 কিলোমিটাৰ। চিধা যাব লাগিব নেকি? আচ্ছা আচ্ছা, এইফালেদি পবিতৰা যায় ন? হয়, মায়ং এইখনে ন? হে, আচ্ছা, তোমালোকে ঝাৰু চাৰু জানা নেকি বাৰু? হে, এনে ঝাৰু এটা কৰি দেখুৱাব পাৰিবা নেকি? এইটো এইটো গড় গড় চাওক, গড়ৰ এইটো দাঁত দেখিছে, আৰু এয়া কামিহা গড়ৰ। হেল্ল' গাইজ, মই নাৰায়ণ, এটা জচিলা জীৱনলৈ আপোনালোকৰ মাজলৈ আহিছোঁ, জীৱনৰ ৰং লৈ। চ' গাইজ, ইতিমধ্যে আপোনালোকে ট্ৰেইলাৰ আৰু থাম্বনেলটো সেই নিশ্চয় গম পাইছে যে আজি ভিডিঅ'টো কি হ'ব লগা আছে। হয়, মই মৰিগাঁওতো মায়ং এটা বাইক ৰাইড গৈছিলোঁ, আৰু মায়ঙত কি কি দেখা পালোঁ, মায়ঙৰ সেই বিখ্যাত যাদু আজিও আছেনে নাই, গোটেইখিনি আপোনালোকক এই ভিডিঅ'টোত গম পাব। তো পলম নকৰিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভাল পায় তেনে লাইক কৰিব, চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব গাইজ। তো তেতিয়ালৈকে তাত অলপ ভাল লাগিব। মায়ঙৰ এটা বিশেষ জেগালৈ গৈ আছোঁ, যদি সম্ভৱ আপোনালোকক ভিডিঅ'ত নিছে আপোনালোকে নিশ্চয় পাব। চ' পলম নকৰিব বলক ভিডিঅ'টো গৈ থাকোঁ, আৰু যিমান দূৰ যি হয় আপোনালোকক মই দেখুৱালে অলপ ট্ৰাই কৰিম। বৰ্তমান দেখিছে মই ইতিমধ্যে ওলালোঁ আমাৰ এয়া মৰিগাঁৱৰ পৰা, তেল ভৰাই ল'লোঁ, আৰু তেল ভৰাই লৈ বৰ্তমান আহি আছোঁ। এনেদৰে আহি আহি মই যিমান দূৰ আপোনালোকক পাৰোঁ মই দেখুৱাবলৈ ট্ৰাই কৰিম। গতিকে মৰিগাঁওটো মায়ং, একচুৱেলি মই আগতে মায়ং গৈ পোৱা নাই। আৰু এটা কথা, বিশেষ কথা কওঁ, মই কিছুমান মানুহে ভাবে দেই মৰিগাঁও আমি যদি কওঁ যে তোমাৰ ঘৰ ক'ত বুলি যদি সোধে, আমি যদি কওঁ আমাৰ মৰিগাঁৱত ঘৰ, সেইবুলি কোৱাৰ লগে লগে মানে বহুতে এইটো সোধে যে মানে তোমালোকৰ মায়ং তোমালোকৰ তাতেই ন সেইবুলি কয়। কিন্তু একচুৱেলি মায়ং মৰিগাঁও জিলাত হয়, ঠিকে আছে, কিন্তু ইয়াৰ পৰা বহুত দূৰ আমাৰ ইয়াৰ পৰা। গতিকে মৰিগাঁও মেইন টাউনৰ পৰা আপোনাৰ প্ৰায় 50 কিলোমিটাৰমান দূৰ হ'ব। আপোনালোকে নাভাবিব যে একে মৰিগাঁৱৰ লগতেই। মই সৰু সৰু দিনা হেৰিলৈ গৈছিলোঁ আপোনাৰ, এইটো কি কয়, ভেৰ ভেৰি, যিটো এটা কা মানে এটা জুই জ্বলা কাণ্ড সংঘটিত কৰিছিল তেখেতসকলে নিজে, পিছত গম পালোঁ, মই তালৈ গৈছিলোঁ। তালৈ যোৱাৰ পিছত তেখেতসকলে যেতিয়া কৈছে মায়ং কি মৰিগাঁৱৰ পৰা আহিছা নেকি, মই বোলো অঁ, কৈছে অঁ, তেতিয়াহ'লে মায়ং তোমালোকৰ তোক কৈছে মায়ঙৰ পৰা আহিছা আৰু ন, বোলো নহয় নহয় মৰিগাঁও। গতিকে তেনেকুৱা ধৰণৰ কথা, একচুৱেলি মৰিগাঁও বুলি ক'লে মানে কিছুমানে ডাইৰেক্ট মায়ংটো ভাবি লয়। গতিকে আমি বাৰু মায়ংটো আমাতকৈ বহুত দূৰ হয়, গতিকে আজি আপোনাক দেখুৱাম যে আমাতকৈ কিমান দূৰ, আৰু মায়ঙলৈ একচুৱেলি মায়ঙত কি কি আছে, অতীজৰ সেই কিছুমান বিশেষ যাদু মন্দৰ পৰা আদি কৰি কিবাকিবি বহুতে কিবাকিবি কয় যে ভূত পেটৰ পৰা আদি কৰি কি কি আছে নাছে গোটেইখিনি আপোনালোক দেখুৱাবলৈ ট্ৰাই কৰিম। আপোনালোকে আশা কৰোঁ ভিডিঅ'টো একদম শেষলৈ চাই থাকিব, অলপ যদিও লং হ'ব, মই গোটেইখিনি আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম গাইজ। আৰু ভইচটো এইটো ক্লিয়াৰকৈ নাপাবও পাৰে, কাৰণ চাওক ক্লিয়াৰকৈ কিয় নাপাব বুলি কৈছোঁ, কাৰণ যিটো মই মাইক ইউজ কৰিছোঁ আৰু যিটো মই হেলমেট বৰ্তমান পৰিধান কৰিছোঁ, সেই হেলমেটটো গ্লাছখন অলপ ওপৰলৈ উঠি থাকে, মানে সেই গ্লাছখনৰ মাজেদি এটা মানে সু খোৱা এটা ছাউণ্ড এটা আহি থাকে, গতিকে হয়তো নাপাবও পাৰে ক্লিয়াৰলি, গতিকে তাৰ বাবে ক্ষমা কৰিব। আৰু কিমান দূৰ লাগে বৰ্তমান চাওক কিমান হৈছে টাইম, আপোনাৰ 12:54, মই মৰিগাঁৱৰ পৰা জাষ্ট ষ্টাৰ্ট দিছোঁ বাৰু। তাৰপিছত মই চাওঁ যে মায়ং পাওঁতে আছিলে মৰিগাঁও পৰা কিমান দূৰ লাগে, মই খুব বেছি 60, 65, 70, 50 বা 70 ভিতৰতে যাম, তাতকৈ আপতো নাযাওঁ, তাতকৈ ডাউনলোড নাযাওঁ, আপোনালোকে চাই যাব। গতিকে কিমান টাইম লাগে আৰু নালাগে আপোনালোকক গোটেইখিনি দেখুৱাম মই। আৰু এইফালে চাওক, এখন চাৰণ বিল দেখিছে, এইখন আছে চাৰণ বিল, য'ত নেকি নাও খেল পতা হৈছিলে, আপোনালোকৰ মনত আছেনে নাই? ইয়াত মানে আপোনাৰ ইণ্টাৰনেশ্যনেল খেল হৈছিলে, এনেকুৱা নহয় যে নেশ্যনেল, ইণ্টাৰনেশ্যনেল নাও খেল এইখন বিলতেই মানে পতা হৈছিল চাৰণ বিলত। গতিকে সেই তেতিয়া মই বাৰু বহুত সৰু আছিলোঁ, বাৰু মোক সেইখিনি দেখুৱাব মানে হেৰিও নাছিলে। এতিয়া যদি কেতিয়াবা তেনেকুৱা পাতে কোনোবাই, নিশ্চয় আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম গাইজ।
দেখিছে এইটো কেনেবাটা সিস্টেমত কি কৰি দিছে আপোনাৰ দেখিছে না কে গাইখন ডাৰে গুলা দিছে না হৰণ দিছে না কিবা দিছে গটিকে হে তেনেকটা কিছমান মানে ভগৱানক বৰ কৰবা কিবা এটা তেনেকা হৈ যায় আৰু সো ইতিমধ্যে মই বঘৰা আহি পাই গলো এইখন আছে বঘৰা দেই আৰু চাওক ইতিমধ্যে এই দেখিছে কিমান ডাঙৰ এটা কাম চলি আছে যেহেতুকে এখন ডাঙৰ হস্পিটেল আহিছে আপোনালোকে নিশ্চয় গম পাই সেইখন বঘৰাত স্থাপিত হৈছে বুলি এইখনে চাওক কামটো চলি আছে বৰ্তমান বহুত ডাঙৰ এটা এৰিয়া হয় আই থিংক এইখিনি গলচেপা মই গলচেপা পাইছোঁহি সম্ভৱ যিমানটো সম্ভৱ আৰু গলচেপাৰ যি এক শিৱ মন্দিৰ আছে বাবা ধাম গতিকে এদিন আপোনালোকক তালে লৈ যাম মই আপোনালোক গোটেইখিনি দেখুৱাম আজি যিহেতু এটা বেলেগ প্ৰসংগলৈ ওলাইছোঁ সেই গতিকে মই আজি সেইখিনি নেদেখুৱাম আৰু এই মন্দিৰটোৰ এটা কাহিনী আছে মই আপোনালোকক গোটেইখিনি কথা ক'ম আৰু ৰাস্তা দিয়ে আপুনি গ'লে যদি এপাক মূৰ কোৱাই নাযায় মানে সেইটো অসুবিধা বুলি কয় গতিকে এয়াই দেখিছে গলচেপা গোবিন্দৰ গম পাইছে সেয়া ওপৰলৈ আছে গলচেপাৰ মন্দিৰ আৰু এয়া চাওক জীৱ এইবিলাক হৈছে জীৱন গাইছ য'তে ত'তে পৰি পোৱা এটা সৰু সুৰা জীৱন বুলি ক'ব লাগিব এইটোকে কাৰণ কিয় চ' গাইজ ফাইনেলি ভকতগাঁও পাইছোঁহি আৰু মানে কি আমাৰ মৰিগাঁৱৰ পৰা আহিলে আপুনি ভকতগাঁও যিখন দলং আছে দলংখন নাপাওঁতে ৰাইট ছাইডে এটা ৰাস্তা সোমাই গৈছে সেইটোদি গ'লে মায়ং পায় বুলি শুনিছোঁ কিন্তু মই গৈ পোৱা নাই মই জাষ্ট আজি প্ৰথমবাৰলৈ আহিছোঁ গতিকে চিনি নাপাওঁ কিছুমান অচিনাকি জেগাত যোৱাটো মোৰ অলপ ভাল লাগে মানুহক সুধি গুলি যাওক সেইবুলি মই আকৌ কিয় গুগল মেপত চাই নাযাওঁ দেই আপোনালোকে চাব এই দেখিছে এইখন ভকতগাঁও দলং পাই গ'লোহি আৰু ইয়াৰ ৰাইট ছাইডে যিটো ৰাস্তা গৈছে এতিয়া আপোনালোকক মই দেখুৱাই আছোঁ এই যে ৰাস্তাটো দেখিছে আপোনালোকে এই ৰাস্তাটো চিধা যাব লাগিব আপোনাৰ মায়ং নাৰেংগীয়া লিখা আছে চাওক পবিতৰা 25 কিলোমিটাৰ চন্দ্ৰপুৰ 39 কিলোমিটাৰ আৰু নাৰেংগীয়া আপোনাৰ 50 কিলোমিটাৰ চিধা গতিকে গৈ দিওঁ ৰাস্তাটো বহল নহয় ঠেক ৰাস্তা যদিও মানে ৰাস্তাটো ভাল হৈ আছে বাৰু বৰ্তমানলৈকে আগলৈ কেনেকুৱা কি মই নাজানো কাৰণ প্ৰথমবাৰ আহিছোঁ যিহেতুকে এতিয়া বৰ্তমান মই ভালেই পাই গৈছোঁ কৃষ্ণ আৰু এখন এখন পথাৰ পথাৰৰ মাজে মাজে গৈ আছোঁ আমি চাওঁ তো বলক ডাইৰেক্ট পবিতৰা যেতিয়া পাবলৈ হ'ব তাৰ আগতেই মই আপোনালোকক আকৌ লগ পাম তো গাইজ আমি ফাইনেলি জাৰগাঁও পালোঁ জাৰগাঁৱৰ পৰা এতিয়া কিমান দূৰ যাব লাগিব নাজানো বাৰু এতিয়া গম পাইছে কেইটা বাজিল এতিয়া জাৰগাঁও পালোঁহি ইয়াৰ পৰা আকৌ যাম এতিয়া বৰ্তমান যিমান দূৰলৈ হয় আপোনালোকে দেখুৱাই যাম তো বলক এইখিনি এইখিনি কি জেগা পাইছোঁ বোলা ৰ'ব মই কৈ আছোঁ বুঢ়া বুঢ়ী বজাৰ এইখিনি কয় বুঢ়া বুঢ়ী আচ্ছা এতিয়া বা কোনফালে যাম মায়ঙলৈ কাৰোবাক ফুৰিব লাগিব ৰ'ব
দাদা ইয়াৰ মায়ং কিমান দূৰ 7 কিলোমিটাৰ সিধা যাব লাগিব নেকি আচ্ছা আচ্ছা তো গম পাইছে 7 কিলোমিটাৰ ইয়াৰ পা এটা সিধা যাব লাগিব পবিত্ৰা পাৰ হৈ মায়ং পাম ন পবিত্ৰা পাৰ হৈ পাম যাব না লাগে মায়ং কোন ফালে যাব লাগিব সিধা যাব লাগিব কেনে আকন বুজাই দকছন সিধা যা গলে হল এটো আছে সিধা তো গম পাইছে পবিত্ৰা বেলেগ ৰোডত যায় বাৰু মই ইমান খবিখেক না জানো গতিকে গৈ দিওঁ ইয়াৰ পৰা মায়ঙলৈ বুলি আজি আপোনাক দেখুৱাম মায়ঙৰ সেই বিখ্যাত কলা তন্ত্ৰ মন্ত্ৰবোৰ চাওক না আন্দাজত কিমান সুন্দৰ লাগিছে দেখিছেনে মানে এনেকৈ ডাউন যেতিয়া হয় তেতিয়া আগলৈ গাড়ী মটৰবোৰ আহি থাকিলে বা এনেকৈ হেৰি কৰিলে দেখিবলৈ মানে খুবেই এটা ভাল লাগে তো বলকচোন বাৰু মায়ং নামৰ গাঁওখনতে সোমাই চাওঁগৈ আজি নে তাত মোক কিবা যাদু কৰি কিবা কৰিয়ে দিয়ে বা কি কৰে গোটেইখিনি আপোনালোকক দেখুৱাম এই নাজাৰাটো কিন্তু খুব সুন্দৰ লাগিছে দুই চাইডে গছ মানে ওপৰত একদম গছেৰে ঢাকি আছে আৰু তলটো এনেকৈ দৰে মানে গৰম দিনৰ কাৰণে খুবেই ভাল লগা এটা জেগা কিন্তু বৰ্তমান ঠাণ্ডা দিন যিহেতুকে তথাপিও বেয়া লগা নাই খুব সুন্দৰ মানে আপোনাৰ এটা কথা চাব আপোনাৰ যদি ৰাস্তাৰ দুই কাষে এনেকৈ গছ হয় বা কিবা হেৰি থাকে তেতিয়া মানে আপোনাৰ এনেকৈ যাবলৈ খুব ভাল লাগে চাবচোন আপুনি কিবা এটা ফ্ৰেছনেছ এটা পোৱা যেন লাগে আৰু ফ্ৰেছ এটা অক্সিজেন আমি তাৰপৰা যেতিয়া সংগ্ৰহ কৰিব পাৰিছোঁ তেনেকুৱা এটা মানে মোৰ ফিল হয় আপতলা নন্দ ডেকা বা কিমান কিমান নাম আছে হয়নে তো গাইছ ইতিমধ্যে এটা জেগাত আহি উপস্থিত হ'লোহি যিটো তাৰ নেকি ৰাজা মায়ং বুলি কয় কিন্তু এতিয়া মায়ং যে কোনফালে যাম মিউজিয়ামখন মই সেই কথাটো বুজি পোৱা নাই আপোনালোকক মই এজনক মানে সুধিবলৈ ট্ৰাই কৰিম যে মিউজিয়াম কোনফালে দাদা মায়ঙৰ যে এখন মিউজিয়াম আছে কোনফালে যাম বাৰু মিউজিয়াম কোনফালে আছে বাৰু এই চাইডে যাব লাগিব নে আগতে যাব লাগিব মানে আগলৈ গৈ লেফ্ট চাইডে সোমাব লাগিব নেকি কিমান দূৰ অকণমান ন আচ্ছা বাৰু ঠিক আছে ধন্যবাদ যাদুৰ নগৰী মায়ং এইখনে গাইছ ইয়াতে হয়তো আপোনাৰ 28 কিলোমিটাৰ নাৰেংগী বোলে ইয়াৰ পৰা আচ্ছা ইয়ে এইটো চাওক বুঢ়া মায়ং জনজাতি মাধ্যমিক বিদ্যালয় কোনফালে আছে বা সম্ভৱ 2 নং মায়ং ন এই চাইডে যাব লাগিব ন ইয়াতে আপোনালোকে আহি থাকিব পাৰে মায়ঙত খুব সুন্দৰ এখন এখন লজ হয় আপোনালোকে আহি থাকিব পাৰে এইফালে আহচোন ভাইটি পবিত্ৰ কোনফালে যাব এইখিনিতে যাব পাৰি ন মিউজিয়ামৰ পৰা ওলাই পবিত্ৰ যাব পাৰিম আৰু ন ন সেয়াৰ পৰা আকৌ ঘূৰি আহিম ঘূৰি আহি আকৌ এইফালে যাব পাৰিম আৰু আচ্ছা আচ্ছা বাকী মা মায়ং এইখনে ন হে আচ্ছা তোমালোকে ঝাৰু চাৰু জানা নেকি বাৰু হে এনে ঝাৰু এটা কৰি দেখুৱাব পাৰিবা নেকি অঁ আছে বুলি খালি জানা আইডিয়াতে কৈ দিলা ন হে বাৰু দিয়া ঠিক আছে ৰোৱা ভাইটি বাৰু বলক প্ৰথম আমি যাওঁ মিউজিয়ামখনলৈ তাৰপিছত মই আপোনালোকক লৈ যাম তিলক হাজৰিকা তেখেতৰ ঘৰলৈ নিম এতিয়া তিলক হাজৰিকা ঘৰৰ যে কোনখিনিত আছে কিমান দূৰ মোৰ সেইটো সবিশেষ আপোনালোকৰ এইফালেদি পবিত্ৰা যায় ন হয়
আপনা ঘর যদি সুর হয় কিবা তেনতে আপনি বাতি চালন করে উলিয়াইছে লাগতে এইটো যে দেখিছে হেতু প্রথম মানে রেকর্ডিং গান হেতু দিয়ে কইছিল হেতু এডাল ঘুরাই দিছিলে এটো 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 গর গর সাও গর এটো দাঁত দেখিছে আর ইয়া কামিহা গরৰ